নমস্কাৰ, মই ৰূপক বৈশ্যই আপোনালোক সকলোকে মাই নিউজ নেৰলৈ স্বাগতম জনাইছোঁ। ইতিমধ্যে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা হ'ল। সমগ্ৰ ৰাজ্যতে এক আনন্দমুখৰ পৰিৱেশ। প্ৰায় দুদিন আগত ঘোষণা হ'ল উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফল, আৰু সেই উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফলত ৰাজ্যৰ ব্যক্তিগত আৰু চৰকাৰী শিক্ষানুষ্ঠানসমূহৰ ছাত্ৰ ছাত্ৰীসকলে যি ধৰণৰ ফলাফল কঢ়িয়াই আনিলে সকলোৱে আনন্দিত, ছাত্ৰ ছাত্ৰীসকলৰ লগতে অভিভাৱকসকল আৰু শিক্ষাগুৰুসকলো। তেনে সময়তে মই উপস্থিত আছোঁ। আপোনালোকে হয়তো পাঠশালা বুলি ক'লেই জ্ঞাত, পাঠশালা হৈছে শিক্ষানগৰী, নাট্যনগৰী। আৰু এই পাঠশালাত যিসকল শিক্ষাগুৰু, সেই শিক্ষাগুৰুসকলে খুব সুন্দৰভাৱে, সুন্দৰ পৰিচালনাৰ মাজেৰে শিক্ষাৰ বীজ ৰোপণ কৰিছে। আৰু এই শিক্ষানগৰীতেই মই উপস্থিত আছোঁ। মই উপস্থিত আছোঁ বৰ্তমান এখন বিশেষ শিক্ষানুষ্ঠানত। সেই শিক্ষানুষ্ঠানখনৰ পৰা ইতিমধ্যে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ যি ফলাফল, সেই ফলাফলত কলা বিভাগত সপ্তম স্থান অধিকাৰ কৰিছে এগৰাকী কৃতি ছাত্ৰীয়ে। আৰু সেই ছাত্ৰীগৰাকীৰ বিষয়ে জানিবলৈ আৰু এই যিখন শিক্ষানুষ্ঠান, সেই শিক্ষানুষ্ঠানখনে কি ধৰণে তেওঁলোকে শিক্ষা ব্যৱস্থা আগবঢ়াই লৈ গৈছে, আৰু শিক্ষানুষ্ঠানখন হৈছে কৃষ্ণকান্ত সন্দিকৈ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল। আৰু এই বিদ্যালয়খনত, আৰু সেই শিক্ষানুষ্ঠানখনত মই উপস্থিত আছোঁ। আৰু সেই সময়তে মোৰ সৈতে এই শিক্ষানুষ্ঠানখন কেইগৰাকীমান শিক্ষিত যুৱকে খুব সুন্দৰভাৱে পৰিচালনা কৰি আছে। তেনে সময়তে মোৰ সৈতে শিক্ষানুষ্ঠানখনৰ লগত জড়িত আৰু প্ৰতিষ্ঠাপকসকল উপস্থিত আছে। মই তেওঁলোকৰ সৈতে কথা পাতিব বিচাৰিম। এটা খুব সুন্দৰ বাতাৱৰণ আপোনালোকৰ এইখন শিক্ষানুষ্ঠানত, আৰু ইতিমধ্যে উচ্চতৰ মাধ্যমিক পৰীক্ষাত এটা খুব সুন্দৰ ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে। তেনে সময়ত এটা খুব সুন্দৰ বাতাৱৰণৰ মাজত এই যে শিক্ষানুষ্ঠানখন আগবঢ়াই লৈ গৈছে, কি ক'ব আপুনি? আমাৰ শিক্ষানুষ্ঠানখন স্থাপন হৈছিল 2006 চনত, আৰু তেতিয়াৰ পৰাই আমি এটা ধাৰাবাহিকভাৱে ভাল এটা ৰিজাল্ট আমি পাবলৈ সক্ষম হৈ আছোঁ। এইকাৰণে আমাৰ শিক্ষকসকল, আমি মেনেজমেণ্ট আটাই এটা ইয়াত সুন্দৰ এটা শৈক্ষিক পৰিৱেশ এটা বজাই ৰাখিছোঁ, আৰু ছাত্ৰ ছাত্ৰীসকলক আমি যিমান পাৰোঁ তাৰমান প্ৰাইভেটলি কেয়াৰ বেছিকৈ লওঁ, বা ইণ্ডিভিজুৱেল কেয়াৰটো বহুত বেছি লওঁ তেওঁলোকৰ যাতে শৈক্ষিক উত্তৰণ ভালদৰে হয়, সেইখিনি এনালাইচিছ আমি সদায় কৰি থাকোঁ। আৰু তাৰ ফলতেই আজি আমাৰ এই কৃষ্ণকান্ত সন্দিকৈ জুনিয়ৰ কলেজে এই যি ধাৰাবাহিক ৰিজাল্ট, এইবাৰো এটা কলা শাখাত 7 পজিশ্যন পাইছে। তাৰ উপৰি আমাৰ যিখিনি সামগ্ৰিক ৰিজাল্টৰ ক্ষেত্ৰতো আমি এটা ভাল ফলাফল পাবলৈ সক্ষম হৈছোঁ। যদিও আমাৰ কেইজনমান আৰু ষ্টুডেণ্ট আছিলে স্থান পাবলৈ, তেওঁলোকে নাপালেও কিন্তু ফলাফল আমাৰ সুন্দৰ হৈছে। গতিকে আৰু আমাৰ এই মহাবিদ্যালয়ৰ পৰা এতিয়ালৈকে 28জন ল'ৰা ছোৱালীয়ে স্থান পাবলৈ সক্ষম হৈছে, আৰু সেই ল'ৰা ছোৱালীবিলাক দেশৰ বাহিৰত, বিদেশতো বহুতে তাৰমানে এতিয়া কৰ্মৰত। আৰু আমাৰ ইয়াৰ পৰা বৰ্ণালী দাস এজন এই আছিলে, তাই বৰ্তমান ছাইণ্টিষ্ট হয়, তাই স্পেচ ছাইণ্টিষ্ট। গতিকে তেনেকুৱা আমাৰ ইয়াৰ পৰা তেনেকুৱা ভাল ভাল ল'ৰা ছোৱালী ওলাই গৈছে। তেনে সময়তে আমি দেখিবলৈ পাইছোঁ এইবাৰ কস্মিতা শৰ্মাই খুব এটা সুন্দৰ ফলাফল দেখুৱাবলৈ সক্ষম হৈছে। কেনেদৰে কস্মিতাক লগতে আৰু কস্মিতাৰ সহপাঠীসকলক শিক্ষাদান কৰা হৈছিল পৰীক্ষাৰ পূৰ্বে, কি বিশেষ ব্যৱস্থা কৰা হৈছিল? খুব সুন্দৰ এটা ফলাফল। আমাৰ বিশেষ ব্যৱস্থা মানে আমি সদায় তাৰমানে তেওঁলোকৰ লগত প্ৰাইভেটলি তাৰমানে ইণ্ডিভিজুৱেল কেয়াৰটো আমি যথেষ্ট লৈছিলোঁ, যাতে তেওঁলোকৰ উত্তৰণ হয়, প্ৰতিটো ছাবজেক্টত যাতে ভাল ফলাফল 100 আনিব পাৰে, যে 100 পাব পাৰে প্ৰতিটো ছাবজেক্টত, তেনেকুৱাকৈ আমি ইণ্ডিভিজুৱেল কেয়াৰ লৈছিলোঁ, আৰু তাৰ ফলতেই আজি তেনেকুৱা এটা ৰিজাল্ট পাবলৈ সক্ষম হৈছোঁ। কিমান সংখ্যক ছাত্ৰ ছাত্ৰী ইয়াত পাঠদান কৰি আছে এতিয়া? এতিয়ালৈকে ইয়াতে আমাৰ আচলতে স্কুলখনৰ আমাৰ প্লে গ্ৰুপ নাৰ্চাৰীৰ পৰা আছে, দুটা বোথ মিডিয়াম আছে, গতিকে আমাৰ 2000 ছাত্ৰ ছাত্ৰী ইয়াতে এতিয়ালৈকে পঢ়ি আছে। হয়, এটা খুব সুন্দৰ পৰিৱেশ আমি দেখিবলৈ পাইছোঁ। যদিও বৰ্তমান সময়ত আমি যিটো সময়ত এতিয়া বাতৰি সংগ্ৰহ কৰি আছোঁ, এই সময়টোত বিদ্যালয় ছুটি দিছে, কাৰণ অতিপাত গৰম, আৰু এই গৰমৰ বাবে
রাজ্য সরকারখনে ইতিমধ্যে ঘোষণা করেছে পুয়া 7:30 বজার পৰা আপুনি বিদ্যালয় খুলিব লাগিব আর ছাত্র ছাত্রী সকলে গরমত যাতে অসুবিধা না পায় তার বাবে সময়মতে বিদ্যালয় ছুটি দিব লাগিব সেইভাবে বর্তমান সময়ত ছাত্র ছাত্রী বিদ্যালয়খনত নাই কিন্তু পুয়ার ভাগৰ পৰা অধিক সংখ্যক ছাত্র ছাত্রী ইয়াত খুব সুন্দরভাবে ইয়াত শিক্ষা গ্রহণ করে আছে ইয়াত খেল ধেমালি করে এখন খেলপথারতেই খুব একটা সুন্দর বাতাবরণ মই আপনার ওসরলে আহিছো যে পাঠদান পাঠদানের পর বাহিরলৈ আহি ছাত্র ছাত্রী সকলক আর কি কি শিক্ষা প্রদান করা হয় ইয়াতে আমার রাতিপুয়ার পর এটা বারো 7:30 পর আমার ক্লাস হয় রাতিপুয়া মর্নিং এসেম্বলি আছে এসেম্বলির পিছন আমি মানে স্কুল লেভেলের কথা কোথাও স্কুল লেভেলের তারপর আমার এক মিনিট সময় মৌনতা আমি অবলম্বন করব দিও মানে ধ্যান টাইপর তারপর ব্রেক টাইম থাকে ব্রেক টাইমত খেলা ধুলা চলে আর সদায় এনুয়েল একটা প্রোগ্রাম থাকে আমার বছরিকা প্রোগ্রাম খেল ধেমালি কুইজ ডিবেট এই ধরনের কম্পিটিশন হয় গানের কম্পিটিশন হয় তারপর ক্লাসের মাজত আমি মিউজিক সাবজেক্টও আছে আমার এই ধরনের আমি লই গই আছো আর মই আপনার যদি একটা কথা খুব বিচার যে বর্তমান সময় একটা খুব সুন্দর পদক্ষেপ লৈছে কেন্দ্রীয় সরকারখনে আর আমার রাজ্যতো এতিয়া প্রবর্তন হয়েছে যে নতুন শিক্ষানীতি নতুন শিক্ষানীতির ক্ষেত্রে খুব সুন্দর একটা বাতাবরণের সৃষ্টি হয়েছে ইতিমধ্যে আমি মই আপনার কইছো যে যিগৰাকী ছাত্রীয়ে এখন শিক্ষানুষ্ঠানের পর খুব সুন্দরভাবে উত্তীর্ণ হয়েছে একটা খুব সুন্দর ফলাফল লাভ করবলে সক্ষম হয়েছে সেইগৰাকী ছাত্রীয়ে আমার সংবাদ মাধ্যমের সম্মুখত যেতিয়া সুধিছিল যে নতুন শিক্ষানীতির উপর তুমি কি কবা তেতিয়া কৈছিল যে নতুন শিক্ষানীতিয়ে অসমৰ যি শিক্ষা ব্যবস্থা সেই শিক্ষা ব্যবস্থাত সংস্কার আনিব এগৰাকী ছাত্রী আর এই ছাত্রীগৰাকীৰ যি মন্তব্য সেই মন্তব্য হয়তো আপোনাকো কিছু সময়ৰ বাবে থৰ লগাই তুলিব মই আপোনাকো সুধিব বিচাৰিছোঁ এটা বিশেষ এতিয়া পৰিৱেশৰ সৃষ্টি হৈছে নতুন শিক্ষানীতিত বিভিন্ন পাঠ্যক্রম সলনি হৈছে গতিকে নতুন শিক্ষানীতিটো কি ধৰণে আদৰিছে আপোনালোকে নতুন শিক্ষানীতিটো বুজিবলৈ এতিয়া অলপ টাইম লাগিব কিন্তু আমি যিখিনি বুঝিছোঁ এতিয়ালৈকে নতুন শিক্ষানীতি ডেফিনেটলি ভাল হ'ব আৰু সঁচাকে এটা শিক্ষাৰ সংস্কার আনিব বুলি ময়ো ভাবিছোঁ ধৰক ডিগ্ৰী লেভেলত আপোনাৰ এবছৰ পঢ়িব পাৰে এবছৰ হ'লে চাৰ্টিফিকেট বা ডিপ্ল'মা থাকিব মানে কি হয় এণ্ট্ৰি এক্সিট দুইটা আছে গতিকে এই এইটো এটা সুন্দৰ পদক্ষেপ আগতে তেনেকুৱা নাছিলে গতিকে এই ধৰণে যদি চাৰ্টিফিকেট বা হেৰি পায় গতিকে গোটেই হেৰিখিনিত মানে আলটিমেটলি আপনার স্টুডেন্টের কারণে বহুত সুবিধা হয় ধন্যবাদ জানাইছো মই পুনের আপনার ওসরলে আহিছো আমি দেখিবলৈ পাওঁ যিসমূহ শিক্ষানুষ্ঠান সেই শিক্ষানুষ্ঠান সমূহত কেতিয়াবা ছাত্র ছাত্রীয়ে ভাল ফলাফল লাভ করে কোনোবাই যদি হাইস্কুল পর্যায়ৰ পৰা পঢ়ি আহি উচ্চতর মাধ্যমিকত পঢ়িবলৈ ভাবে তেতিয়া কিছুমান পৰিয়ালৰ এনেকুৱা এটা অসুবিধাৰ সৃষ্টি হয় যে পঢ়িব নোৱাৰে কাৰণ আৰ্থিকভাৱে বহুত পৰিয়াল দুৰ্বল থাকে কাৰোবাৰ যদি হাজিৰা কৰে কাৰোবাৰ পিতৃ মাত কোনোবা পিতৃয়ে যদি হাজিৰা কৰে কাৰোবাৰ মাতৃয়ে হয়তো ঘৰতে থাকে বা বিভিন্ন কাম কাজ কৰে কিন্তু তেনে সময়ত আপোনালোকৰ যিখন শিক্ষানুষ্ঠান সেই শিক্ষানুষ্ঠানে বা আপোনালোকে কিবা বিশেষ পদক্ষেপ লৈছে নেকি যে ছাত্ৰ ছাত্ৰীসকলে যাতে অসুবিধাৰ বাবে আৰ্থিক অসুবিধাৰ বাবে যাতে পঢ়াৰ পৰা বঞ্চিত হ'ব নালাগে আমি তেনেকুৱা আমাৰ পদক্ষেপ আছে আমাৰ এতিয়া আমি যে ক'লোঁ 2000 আমাৰ ছাত্ৰ ছাত্ৰী আছে ইয়াৰ ভিতৰত আমাৰ 300 ছাত্ৰ ছাত্ৰী ইয়াতে সম্পূৰ্ণ বিনামূলীয়াকৈ পঢ়ি আছে আৰু সেইটো আমি তেওঁলোকৰ যিখিনি আৰ্থিক অসুবিধাখিনিৰ ওপৰত লক্ষ্য ৰাখি যে তেওঁলোকৰ কণ্ডিশ্যন কেনেকুৱা ফেমিলি বেকগ্ৰাউণ্ড কেনেকুৱা তাৰ ওপৰত লক্ষ্য ৰাখি আমি তেনেকুৱা ব্যৱস্থা কৰোঁ আৰু সেই ব্যৱস্থাটো আমাৰ কলেজ ষ্টাৰ্টিঙৰ পৰাই আছিল আমাৰ ইয়াৰ পৰা ষ্টেণ্ড কৰি গৈছে জোনদাসক আমি সম্পূৰ্ণ বিনামূলীয়াকৈ পঢ়াইছিলোঁ তেওঁক থকা খোৱা এভৰিথিং গোটেইখিনি দিছিলোঁ তেওঁ এতিয়া APSত প্ৰথম হৈ এতিয়া তেওঁ DSP ৰেংকত কৰ্মৰত হৈ আছে গতিকে আমি তেনেকুৱা ভাল ভাল ল'ৰা ছোৱালী বহুত ল'ৰা ছোৱালীক আমি তেনেকৈ বিনামূলীয়াকৈ পঢ়াইছোঁ আৰু বহুতক আমি কনচেশ্যন তাৰমানে বিভিন্ন কনচেশ্যন দি এতিয়াও পঢ়াই আছোঁ ভাল দুখীয়া ল'ৰা ছোৱালীক আৰু সেইবিলাক ল'ৰা ছোৱালী ভাল ভাল কাম কৰি আছে বা তেওঁলোকে চৰকাৰী চাকৰিও পালে এতিয়া তেওঁলোক আমাৰ ইয়ালৈকে আহে মাজে মাজে তেওঁলোকে কয় আমাৰ তেওঁলোকৰ অভিভাৱক অভিভাৱিকাসকলে আমাৰ যিখিনি সহায় সেই সহায়খিনিৰ কথা আহি ইয়াতে উল্লেখ করে তেওঁলোকে হয় খুব একটা সুন্দর মতামত আর খুব সুন্দর মন্তব্য আগবাইছে মই পুনৰবাৰ দর্শকসকলক কৈছো যি বাতাবরণের সৃষ্টি করেছে তেওঁলোকে যি পরিবেশের সৃষ্টি করেছে শিক্ষা খণ্ডত এক নতুনত্বর জোয়ার আনিছে এইখন যি শিক্ষানুষ্ঠান মই পুনৰবাৰ কৈছো কৃষ্ণকান্ত সন্দিকৈ সিনিয়র সেকেন্ডারি স্কুল
আৰু এই শিক্ষানুষ্ঠানখনে ইতিমধ্যে আপোনালোকে শুনিলে যে তেওঁলোকে বিনামূলীয়াকৈ 300তকৈ অধিক ছাত্ৰ ছাত্ৰীক ইয়াত পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰিছে। গতিকে এয়া হৈছে আমাৰ অসমৰ শিক্ষাখণ্ডৰ বাবে এক ভাল লগা খবৰ, গ্ৰামাঞ্চলৰ যি শিক্ষা ব্যৱস্থা, এই গ্ৰামাঞ্চলৰ শিক্ষা ব্যৱস্থাৰ বাবে ভাল লগা খবৰ। আৰু এয়া হৈছে পাঠশালা, এয়াই হৈছে শিক্ষানগৰী, এয়া হৈছে নাট্যনগৰী। এইখিনিকে কৈ মই বিদায় লৈছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট অনুজৰ সৈতে পাঠশালাৰ পৰা মই ৰূপক বৈশ্য, মাই নিউজ এনি।